হাই ফ্ৰেণ্ডছ নমস্কাৰ মই শংকৰে মই মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি অসম পুলিচৰ এ বি ইউ বি ইণ্টাৰভিউৰ ক্ষেত্ৰত আপোনালোকৰ বাবে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেচন লৈ আহিছোঁ যদিহে আপোনালোকে সেই এ বি আৰু ইউ বিত যদি পৰীক্ষা দিম বুলি ভাবিছে বা আমি সকলোৱেতো গম পাওঁ এতিয়া পৰীক্ষাটো পষ্টপন হৈ গ'ল কিন্তু আকৌ পৰীক্ষা কেতিয়া হ'ব বা ৰি ইণ্টাৰভিউ হ'বনে নহয় সেই সন্দৰ্ভত আপোনালোকৰ বাবে মই বহুত এটা ইম্পৰ্টেণ্ট খবৰ লৈ আহিছোঁ যদিহে কোনোবা মোৰ চেনেল নতুনবাৰ কাৰণে আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিব লাগিছিলে চেষ্টা কৰোঁ আপোনালোক সকলোতকৈ আগত পাব যাইকে নহওক আজিৰ বিধা আৰম্ভ কৰোঁ বন্ধুসকল আমি সকলোৱে গম পাওঁ যে যি অসম পুলিচে এ বি আৰু ইউ পি ইণ্টাৰভিউ অলৰেডি পষ্টপন হৈ গ'ল কিন্তু কেতিয়া হ'ব ৰি হ'বনে নাই যোনসকল ব্যক্তি ফেইল কৰিলে তেওঁলোকে আকৌ দিব মানে আকৌ দিব লাগিব নে নালাগিব আকৌ যোনসকল ব্যক্তিয়ে পাছ কৰিলে তেওঁলোকৰনো কি হ'ব বন্ধুসকল যোৱাকালি এখন নিউজ পেপাৰত প্ৰকাশ পাইছিলে সেইখন হৈছে আছাম ট্ৰিব্যুনত প্ৰকাশ পাইছিলে যদি কোনোবা ব্যক্তিয়ে চোৱা নাই সেই নিউজ পেপাৰখন চাই ল'ব তাত এটা কথা স্পষ্টকৈ উল্লেখ আছে যে তাত পৰীক্ষাৰ ৰি ইণ্টাৰভিউ হ'ব বুলি এনেকুৱা ধৰণৰ কৈছে কিন্তু ডেট কেতিয়া হ'ব মানে পৰীক্ষাটো কেতিয়া হ'ব সেই সন্দৰ্ভত একো কোৱা নাই কিন্তু ৰি ইণ্টাৰভিউ যে হ'ব সেইটো প্ৰায় হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যদিহে কোনোবাই ষ্টুডেণ্টে যদি প্ৰিপেৰেশ্যনটো যদি প্ৰেক্টিছটো প্ৰেক্টিচটো যদি বাদ দিছে তেনেহ'লে আকৌ তেওঁলোকে কণ্টিনিউ কৰক আকৌ এবাৰ এইবাৰ ভাল পাৰফৰ্মেঞ্চ দেখাব লাগিব বন্ধুসকল এইটোৱে আছিলে এটা ম'ষ্ট ইম্পৰ্টেণ্ট ন'টিফিকেশ্যন কিয়নো বহুতেই মেছেজ কৰি সুধিছিলে যে দাদা ইণ্টাৰভিউটো হ'বনে নহয় কি হ'ব কি নহ'ব সেইকাৰণে মই তেওঁলোকক জনাই দিছোঁ যে আকৌ ৰি ইণ্টাৰভিউ হ'ব অতি সোনকালে হ'ব কিন্তু ডেটটো এতিয়াও ফিক্স হোৱা নাই আজিলৈ মানে ধন্যবাদ